হে গাইজ, কি খবৰ চবৰ? আশা কৰোঁ ভালে আছে বুলি। অসমৰ নাম্বাৰ ওৱান প্ৰাইভেট জব পৰ্টেললৈ চবকে স্বাগতম কৰিলোঁ। আৰু আজি আমি কিছুমান ভাল ভাল প্ৰাইভেট জব ভেকেঞ্চি অসমৰ ডিছকাছ কৰিম, য'ত কোনো ফিজ দিব নালাগে, কোনো কনচালটেঞ্চি আছে, নোযোৱাকৈ ঘৰ থাকি থাকি আৰামছে আবেদন বা এপ্লাই কৰিব পাৰিব। সমানে চকৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। সদায় নিচিনা খালি গুগলত আহি টাইপ কৰি দিলে হয় আমাৰ চেনেলৰ নাম অসম জব ফ্ৰী নেটৱৰ্ক, সেনেকৈ ৱেবছাইটটো আহি যাব, য'ৰ পৰা মই সদায় আপোনাক চাকৰিবোৰ আপডেট দিওঁ। আৰু আপুনি নিজে সেই ৱেবছাইটটো ভিজিট কৰি চাকৰিবোৰ চাব পাৰিব, আবেদন কৰিব পাৰিব। আজি আপোনালোকৰ আহিছে মেনুফেকচাৰিং কোম্পানীৰ ভেকেঞ্চি অসমৰে হয় গোটেইকেইটা। চ' ভিডিঅ'টো শেষলৈ চাওক যাতে ভালদৰে বস্তুখিনি বুজি পায়। যোৱা যদি পৰহি ভিডিঅ'টো চোৱা নাই চাব পাৰে, অল অভাৰ আসামৰ ভেকেঞ্চি আপোনাৰ নিজৰ ডিষ্ট্ৰিক্টখনতে পাই যাব। শ্বপিং মলৰ ভেকেঞ্চি, প্ৰাইভেট অফিচৰ ভেকেঞ্চি, ভিভো মোবাইল কোম্পানী, এয়াৰপৰ্টৰ ভেকেঞ্চি, প্ৰাইভেট জব, বহুত ভেকেঞ্চিত আহি থাকে। সেইটো কাৰণে যাতে ভিডিঅ'বোৰ ৰেগুলাৰ চাই, যাতে ৰেগুলাৰ আপডেট ৰেগুলাৰ পাই থাকে। আজি আপোনালোকৰ আহিছে মেনুফেকচাৰিং কোম্পানীৰ ভেকেঞ্চি, ৱাকিং ইণ্টাৰভিউ আছে আৰু কিছুমান এপ্লাই কৰিব লাগিব। পিছত যদি শ্বৰ্টলিষ্ট কৰা হয় নিশ্চয় ইণ্টাৰভিউৰ কাৰণে মাতিব। 10 পাছ 12 পাছ আৰু ডিগ্ৰী লেভেলৰ চাকৰি আছে। ভিডিঅ'টো যেতিয়া শেষলৈ আছে ভালদৰে বস্তুখিনি বুজি হ'ব, কোনটো চাকৰিত 10 পাছ লাগে, কোনটো চাকৰিত 12 পাছ লাগে, আৰু কোনটো চাকৰিত ডিগ্ৰী পাছ লাগে। প্ৰথম ভেকেঞ্চি আপোনালোকৰ আহিছে এখন স্কুলৰ পৰা ভেকেঞ্চি, বিজনীৰ পৰা, হলিচাইল স্কুল, মেথমেটিক্স টিচাৰ। এইটো কাৰণে এম এছ চি বিচৰা হৈছে, দুটা পষ্ট আছে। ছায়েন্সৰ কাৰণে আছে আপোনালোকৰ এম এছ চি, ফিজিক্স বা কেমেষ্ট্ৰি এটা পষ্ট আছে, আৰু জিঅ'গ্ৰাফিৰ কাৰণে আছে আপোনালোকৰ এম এ বা এম এছ চি এটা পষ্ট আছে। ইণ্টাৰেষ্ট যদি হয় 29 মে আগত এপ্লাই কৰিব পাৰি। ইমেইল আই ডি আৰু ফোন নাম্বাৰ দি আছে, চ' যোগাযোগখিনি কৰি ল'ব। এইটো চাগে প্ৰিণ্টিং মিষ্টেক, এইটো প্ৰিণ্টিং মিষ্টেক চাব নালাগে, ওপৰত হয় 29 মে। নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে মেৰিয়ানো কোম্পানীৰ পৰা ভেকেঞ্চি। এইটো এটা আপোনালোকৰ মেনুফেকচাৰিং কোম্পানী হয়, যোনটো থাম্বনেইলত লগাইছোঁ, মেনুফেকচাৰিং কোম্পানী, প্লাইউড এইবোৰ গোটেইখিনি মেনুফেকচাৰিং কৰে। চেলছৰ কাৰণে ভেকেঞ্চি, ভাল পষ্ট হয়। আৰু অল অভাৰ আসামৰ ভেকেঞ্চি, অল অভাৰ ইণ্ডিয়াৰ ভেকেঞ্চি আছে, অসমৰ খালি যোৰহাট লোকেশ্যনৰ কাৰণেহে আছে, বাকী বিহাৰ, উৰিষ্যা, ঝাৰখণ্ড এনেকুৱা ধৰণৰ বহুত ভেকেঞ্চি আছে। আৰু চেলাৰী আপোনালোকৰ 16,000 to 20,000 চেলাৰী হ'ব। এইখিনি বেচিক চেলাৰী প্লাছ ট্ৰেভেলিং এলাউন্সেছ, ডেয়াৰলি এলাউন্সেছ, এইখিনি বেলেগকৈ পাব। ইনচেণ্টিভখিনি বেলেগকৈ পাব আৰু প্ৰভিডেণ্ট ফাণ্ড আৰু ই এছ আই চি বেলেগকৈ পাব। চ' আপোনালোকৰ ট'টেল চেলাৰী 23+ হ'ব লাগে। আৰু কোৱালিফিকেশ্যন এনি গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব, টু হুইলাৰ আৰু স্মাৰ্টফোন হ'ব লাগিব। টু হুইলাৰ যদি নাই এপ্লাই কৰিব নোৱাৰে এইটো চাকৰিৰ কাৰণে। আৰু আপোনালোকৰ অভিজ্ঞতা লাগিব, অন ফিল্ড এক্সপিৰিয়েঞ্চ আপোনালোকৰ লাগিব 1 to 2 years। আৰু ট্ৰেড নলেজ লাগিব, যেনেকুৱা লেমিনেট, প্লাইউড বা বিল্ডিং প্ৰডাক্ট ইণ্ডাষ্ট্ৰীৰ লগত জড়িত। মেল কেণ্ডিডেটে এপ্লাই কৰিব পাৰে এইটো চাকৰিৰ কাৰণে, ফিমেলে নোৱাৰে, সেইটো কাৰণে যাতে ফিমেলে এপ্লাই নকৰে। আৰু যাৰ যাৰ অভিজ্ঞতা নাই সিহঁতে যাতে এপ্লাই নকৰে, আপোনালোকক এনেও ইণ্টাৰভিউ কাৰণে নামাতে। সেইটো কাৰণে ভাল চেলাৰী, যিমানে আপোনালোকৰ অভিজ্ঞতা হ'ব সিমানে এটা ভাল চেলাৰী পাব। চ' আগতে যদি কম চেলাৰী পাইছে এইটো যদি এপ্লাই কৰি দিয়ে, অভিজ্ঞতা যদি থাকে ভাল এটা চেলাৰী পাই যাব, 22 বা 23+। নলেজ হ'ব লাগিব লোকেল মাৰ্কেট, মানে যোৰহাটৰ অলপমান নলেজখিনি হ'ব লাগিব। এম এছ ৱৰ্ড, এম এছ অফিচ কম্পিউটাৰ বেচিক নলেজখিনি হ'ব লাগিব। ইণ্টাৰেষ্ট যদি হয় আপোনালোকৰ নিজৰ বায়'ডাটাখন আমাৰ অসম জব ফ্ৰী নেটৱৰ্কৰ অফিচিয়েল ইমেইলত পঠাই দিব পাৰি 28 মে আগত। সেইমতে যদি পিছলৈ শ্বৰ্টলিষ্ট কৰা হয় নিশ্চয় ইণ্টাৰভিউ কাৰণে মাতিব। মানে ভেকেঞ্চি এখন আপোনালোকৰ স্কুলৰ পৰা আহিছে আৰ্যভট্টা ছায়েন্স ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল, ৱালফৰ্ড, জি এছ ৰোড, গুৱাহাটী। অফিচ বয়ৰ কাৰণে ভেকেঞ্চি, বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ নলেজ, ফ্ৰেছাৰ্ছ এইটো চাকৰিৰ কাৰণে এপ্লাই কৰিব পাৰে। টু হুইলাৰ এখন হ'ব পাৰিব, হ'ব লাগিব, মেল ফিমেল চবেই এপ্লাই কৰিব পাৰে। 5 জুনৰ আগত এপ্লাই কৰিব লাগিব। ইমেইল আই ডি, ফোন নাম্বাৰ দি আছে, কণ্টেক্ট কৰি ইণ্টাৰভিউ কাৰণে যাব পাৰে। 5 জুনৰ লাষ্ট ডেট আছে, চ' লাষ্ট ডেটৰ আগত ফোন কৰি ল'ব। নে ভেকেঞ্চি আপোনালোকৰ আহিছে হেৰিটেজ পাব্লিক স্কুল গুৱাহাটীৰ পৰা ভেকেঞ্চি, আৰু পি আৰ টি হিন্দী, বি এ আৰু বি এড কৰা হ'ব লাগিব, ফিজিকেল এডুকেশ্যন টিচাৰ, মাষ্টাৰ্ছ অফ ফিজিকেল এডুকেশ্যন, ৱেলনেছ টিচাৰ, পষ্ট ইন চাইকলজি, চাইল্ড ডেভেলপমেণ্ট, ডিপ্ল'মা ইন গাইডেঞ্চ, আৰু গ্ৰেজুৱেট কেয়াৰিং কেৰিয়াৰ কাউন্সিলিং। লাইব্ৰেৰীয়নৰ কাৰণে আপোনালোকৰ মাষ্টাৰ ডিগ্ৰী ইন লাইব্ৰেৰিয়ানছ, এইকেইটা পষ্টৰ কাৰণে আপোনালোকৰ 3 বছৰ অভিজ্ঞতা লাগিব। যদি ইণ্টাৰেষ্ট হয় আপোনালোকৰ নিজৰ ৰিজুমিখন ফটোগ্ৰাফাৰৰ সৈতে ইমেইলত পঠাই দিব পাৰে। আৰু যদি শ্বৰ্টলিষ্ট কৰা হয় ইণ্টাৰভিউ কাৰণে মাতিব 29 মে'ত। নে ভেকেঞ্চি আপোনালোকৰ আহিছে এক্সপিৰিয়েঞ্চ থকা মেল কেণ্ডিডেট বিচৰা হৈছে, বেক অফিচ ছাপৰ্টৰ কাৰণে। এখন আপোনালোকৰ আউটডোৰ এডভাৰ্টাইজমেণ্ট এজেঞ্চি কাহিলিপাৰাৰ পৰা ভেকেঞ্চি আপোনালোকৰ আহিছে। ইণ্টাৰেষ্ট যদি হয় ইমেইলত পঠাই দিব পাৰে নিজৰ ৰিজুমিখন, কোনো ফিজ দিব নালাগে। যিমানবোৰ মই এইটো চেনেলত দেখাওঁ চাকৰি, ক'তো 1 টকাও দিব নালাগে, ফ্ৰীতে এপ্লাই কৰিব পাৰে। আৰু যদি ইণ্টাৰভিউ কাৰণে মাতে আৰু শ্বৰ্টলিষ্ট কৰা হয় নিশ্চয় ইণ্টাৰভিউ কাৰণে আপোনাৰ চাকৰিটো পাই যাব। চ' চেলাৰী হ'ব 10,000 to 12,000, 27 মে' আগত এপ্লাই কৰিব পাৰে। কোৱালিফিকেশ্যন চাই গ্ৰেজুৱেশ্যন বা 12 পাছ হ'লেও হৈ যাব লাগে। এনে ভেকেঞ্চি আপোনালোকৰ আহিছে কুচিনা হোম মেকাৰৰ পৰা ভেকেঞ্চি, চেল এক্সিকিউটিভ চেলছৰ কাৰণে ভেকেঞ্চি। আজিৰ পৰা 28 মে'লৈ ইণ্টাৰভিউ দিব পাৰিব 10টা বজাৰ পৰা 3টা বজালৈ। আজিতো ইণ্টাৰভিউ টাইমটো গুচিয়ে গ'ল যিহেতু গধূলি ভিডিঅ' দিছোঁ, কালি আৰু পৰহি নিশ্চয় যাব পাৰিব। ভেনু দি আছে বেলতলা 3 এভভ ইণ্ডিয়ান বেংক বিল্ডিং ছেকেণ্ড ফ্ল'ৰ অভতি অফ ৰাণীবাগান গুৱাহাটী আসাম। ইণ্টাৰেষ্টেড হয় কালি এবাৰ ফোন কৰি ল'ব, সবকেইটা ফোন নম্বৰ দিয়া আছে। নে ভেকেঞ্চি আপোনালোকৰ আহিছে ছিনিয়ৰ একাউণ্টেণ্ট ফৰ এ ৰেপুটেড চি
NF company তেজপুৰৰ পৰা আপোনাৰ আহিছে আপোনাৰ এডুকেট এক্সপেৰিয়েন্স হ'ব লাগিব টু হেন্ডেল একাউণ্ট জিএছটি টিডিএছ পিএফ আৰু ইএছআই ইনডিপেণ্ডেন্টলি ওয়াকিং ইন্টাৰভিউ আপোনাৰ হ'ব 27 May 2023 হাজৰত নিয়াৰ আৰ্মি কেম্প আমিনগাঁও গুৱাহাটী 11:00 বজাৰ পৰা 2:00 বজালৈ ইণ্টাৰেষ্টেড হয় কণ্টেক্ট কৰি ইণ্টাৰভিউ কাৰণে যাব পাৰে কত ফিজ দিব নালাগে জয়নপুৰ মই এইটো চেনেলত চাকৰি থকা কত এক টকা দিব নালাগে ইণ্টাৰেষ্টেড হয় এপ্লাই কৰিব পাৰে নে ভেকেঞ্চি টেলিকলাৰ ভেকেঞ্চি এখন হোটেল মেনেজমেণ্ট ইনষ্টিটিউট গুৱাহাটীৰ পৰা ভেকেঞ্চি এক্সপিৰিয়েঞ্চ হ'ব লাগিব এডুকেশ্যনেল ছেক্টৰত ইণ্টাৰেষ্টেড কণ্টেক্ট কৰি ইণ্টাৰভিউ কাৰণে যাব পাৰে নে ভেকেঞ্চি আহিছে আপোনালোকৰ শুৱালকুছি পাব্লিক স্কুল ভেকেঞ্চি আছে আপোনালোকৰ টিচাৰৰ ছায়েন্সৰ কাৰণে এটা ভেকেঞ্চি এইটো কাৰণে এম এছ চি ইন কেমেষ্ট্ৰি কৰা হ'ব লাগিব কণ্টেক্ট নম্বৰ ইমেইল আই ডি ডি এছ 28 May আগত এপ্লাই কৰিব পাৰে এনে ভেকেঞ্চি মৰিগাঁৱৰ পৰা আহিছে ৰাধাকৃষ্ণন চেণ্ট্ৰেল একাডেমি লঠাবাৰী মৰিগাঁৱৰ পৰা ভেকেঞ্চি আপোনালোকৰ আহিছে আৰু কম্পিউটাৰ টিচাৰ ভেকেঞ্চি এম চি এটা ভেকেঞ্চি পি জি ডি চিৰ কাৰণে পি জি ডি চি নহয় পি জি ডিৰ কাৰণে আৰু এম এছ চি মেথছৰ কাৰণে এটা পষ্ট আছে পি জি ডিৰ কাৰণে বি এছ চি মেথছৰ কাৰণে এটা পষ্ট টি জি ডিৰ কাৰণে আৰু বি এ হিন্দীৰ কাৰণে এটা পষ্ট টি জি ডিৰ কাৰণে ক্লাৰ্কৰ কাৰণে আপোনালোকৰ আছে বি চি এ কৰা হ'ব লাগিব ডি টি পি আৰু কম্পিউটাৰ নলেজ জাভা এক্সেল জানিব লাগিব এটা পষ্ট আছে গেমছ টিচাৰৰ কাৰণে মানে ফিজিকেল এডুকেশ্যন টিচাৰৰ কাৰণে আপোনালোকৰ আহিছে গেমছ স্পৰ্টছ য়োগাৰ কাৰণে এইটো কাৰণে বেচেলৰ অফ ফিজিকেল এডুকেশ্যন এটা ভেকেঞ্চি আছে আপোনালোকৰ টি জি ডি কৰা হ'ব লাগিব গেট নাইট চকীদাৰৰ কাৰণে এটা ভেকেঞ্চি 10 পাছ হ'লে হ'ল ইণ্টাৰেষ্টেড যদি হয় আৰু যাৰ অভিজ্ঞতা বি এড আছে সিহঁতক বেছি প্ৰেফাৰেঞ্চ দিব ৱাকিং ইণ্টাৰভিউ কাৰণে যাব পাৰে 28 May আছে ছানডে 11:00 বজাৰ পৰা 2:00 বজালৈ ইণ্টাৰেষ্টেড হয় কণ্টেক্ট কৰি ইণ্টাৰভিউ কাৰণে যাব পাৰে নে ভেকেঞ্চি লিটিল ষ্টাইল ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল গুৱাহাটীৰ পৰা আহিছে 9 মাইলৰ পৰা টিচাৰ ভেকেঞ্চি ছ'চিয়লজি ইংলিছৰ কাৰণে বি এ এম এ আৰু বি এড যদি আছে প্ৰেফাৰেঞ্চ দিব কণ্টেক্ট নম্বৰ ইমেইল আই ডি দি আছে 27 May আগত এপ্লাই কৰিব পাৰে এনে ভেকেঞ্চি এন ই এফ কলেজ শুৱালকুছি লখৰাৰ পৰা আপোনালোকৰ ভেকেঞ্চি আহিছে এছিষ্টেণ্ট প্ৰফেচাৰ এম বি এ বা এম কম এইচ আৰ ফাইনেন্স একাউণ্টিং এম বি এ উইথ ইঞ্জিনিয়াৰিং বেকগ্ৰাউণ্ড আৰু এম এছ চি মেথামেটিক্স এম কম একাউণ্টিং আৰু ফাইনেন্সৰ কাৰণে আহিছে নীট কোৱালিফাইড আৰু পি এইচ ডি পাৰ্চিং যদি আছে প্ৰেফাৰেঞ্চ দিব ইণ্টাৰেষ্ট দিব এপ্লাই কৰিব পাৰে 31 May আগত নে ভেকেঞ্চি আপোনালোকৰ আহিছে নেশ্যনেল একাডেমি অফ মডাৰ্ণ এডুকেশ্যন নাৰায়ণগীৰ পৰা ভেকেঞ্চি টিচাৰৰ ভেকেঞ্চি ফৰ ইকনমিক্স লজিক আৰু ফিলচফিৰ কাৰণে কণ্টেক্ট নম্বৰ দি আছে 27 May আগত এপ্লাই কৰিব পাৰে নে ভেকেঞ্চি শৰাইঘাট হুইণ্ডাৰ ডিলাৰশ্বিপৰ পৰা আহিছে একাউণ্ট এক্সিকিউটিভৰ ভেকেঞ্চি বিকম আৰু টেলি জানিব লাগিব আৰু যাৰ যাৰ অভিজ্ঞতা আছে একাউণ্টেণ্ট হিচাপে কাম কৰাৰ প্ৰেফাৰেঞ্চ দিয়াব আদাবাৰীত পষ্টিং হ'ব গুৱাহাটীৰ ইণ্টাৰেষ্টেড হয় কণ্টেক্ট ইমেইল আই ডি দি আছে ইমেইলত পঠাব পাৰে আৰু হেডিং খালি লিখি দিব নাপাৰিব যিমানবোৰ যাব ইমেইল দি এপ্লাই কৰে এপ্লিকেশ্যন এপ্লাইড ফৰ দ্য পষ্ট অফ এইটো পষ্টত আপুনি লিখি দিব একাউণ্ট এক্সিকিউটিভ বুলি পঠাই দিব আজিৰ ভিতৰতে পঠাব কালি পঠালে নহ'ব 26 May দি আছে যিহেতু কালি ভিডিঅ' বনোৱা নাছিলোঁ সেইটো কাৰণে এডটো দিব পৰা নাই সেইটো কাৰণে আজিয়ে দিছোঁ আজি আপুনি এপ্লাই কৰিব 12:00 বজালৈ ৰাতি আৰু যি পিছলৈ আমাৰ ইণ্টাৰভিউ কাৰণে যাব পাৰিব নে ভেকেঞ্চি টাটা মটৰ্ছৰ পৰা আহিছে অসম মটৰ্ছ কেচিয়াৰৰ ভেকেঞ্চি দিছপুৰ গুৱাহাটীৰ পৰা 1 ইয়াৰ অভিজ্ঞতা লাগিব টেষ্ট কেছ হেণ্ডলিং টেলি আৰু অনলাইন পে'মেণ্ট গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব আৰু যাৰ যাৰ বিকম আছে প্ৰেফাৰেঞ্চ দি হ'ব ইণ্টাৰেষ্ট দিয়ে এপ্লাই কৰিব ইমেইল আই ডি দি আছে 27 May আগত নে ভেকেঞ্চি ছান ফাৰ্মাৰ পৰা আহিছে ই এইচ এছ টেকনিচিয়ান ছিনিয়ৰ টেকনিচিয়ানৰ ভেকেঞ্চি অভিজ্ঞতা থকা আৰু আপোনালোকৰ ৱৰ্ক কৰিব লাগিব ইন শ্বিপ এণ্ড শ্বুড বি ফ্ৰম আছাম ইণ্টাৰেষ্টেড এপ্লাই কৰিব পাৰে 27 May আগত চবে নাজিলে মানে যদি ভিডিঅ'টো চাই ভাল লাগে ভিডিঅ'টো লাইক কৰিব আপোনালোকৰ ফ্ৰেণ্ডৰ সৈতে বন্ধু বান্ধৱীৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব পাৰে যাতে সিহঁতৰ এটা হেল্প হয় আজিলৈ মানে আগলৈ ভিডিঅ'বোৰ চাই থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে আজিৰ পৰা ভিডিঅ' চাগে ইভিনিঙে আহিব যিহেতু অলপমান বিজি হৈ আছোঁ এইকেইদিন মৰ্ণিং নাহিব চাগে আৰু পাৰিলে মই মৰ্ণিং দিম নোৱাৰিলে ইভিনিং নিশ্চয় মই দিবৰ কাৰণে চেষ্টা কৰিম আপোনালোকক হেল্প কৰি যাবৰ কাৰণে সদায় চেষ্টা কৰি আৰু সদায় চেষ্টা কৰি যাম চ' ইভিনিং 5:30 মানত ভিডিঅ' আহি যাব সদায় চিন্তা কৰিব নালাগে চ' আজিলৈ ইমানেই।